কবিতা বহুদিন হল তোমাক লগ নোপোৱা। কবিতাৰ কথা সপোন বাস্তৱ, আবৃত্তিকাৰ ঋতুমণি নাথ গগৈ। বহুদিন হল তোমাক লগ নোপোৱা। বহুদিন হল তোমাৰ সৈতে অকলশৰে নিজানত বহি জুবিনদাৰ সেই গানটো নুশুনা। যদি তুমি আহা মোৰ বাবে, তোমাৰ হৃদয়ৰ স্পৰ্শ অনুভৱ নকৰা বহু লগৰ নুকলি। তুমি নিশ্চয় ভাবিছা জীৱন যুদ্ধত যুঁজি যুঁজি মই তোমাক পাহৰি গৈছো বুলি। যদি ভাবিছা তুমি একেবাৰে ভুল ভাবিছা। আজিও মই পৃথিৱীৰ পৰা বহু নিলগত থাকি অকলশৰে তীব্ৰে থকা তৰাটোৰ সৈতে কথা পাতো। তোমাৰ হৃদয়ৰ স্পৰ্শ অনুভৱ কৰোঁ। যোনটোৰ সৈতে লুকা-ভাকু খেলা ডাৱৰক তোমাৰ খবৰ সোধো। এখনি নেদেখা নদীৰ সিপাৰে লুকাই থকা হিয়াৰ মৰমবোৰ আমন্ত্ৰণ নকৰা হলা কিয় তুমি? দুখন হিয়াৰ মাজত থকা মিঠা মৰমবোৰৰ সপোনৰ চিগুণ বুজিছা? তোমাৰ চকুৰো নিস্তব্ধতাৰে ববলৈ দিয়া। মই যে এতিয়া বহু জোনাকবিহীন জীৱন অকলশৰে পাৰ কৰিছো। মই নিবিচাৰো তোমাৰ বিলাসী জীৱন শুকান মৰুত পৰিণত হোৱা। তুমি আজীৱন নদী হৈ বৈ যোৱা, অতীতবোৰ ভৰিৰে মোহাৰি পেলোৱা। মই পাৰিম মোৰ বুকুৰ বিৰহৰ বেদনাবোৰ দমাই ৰাখিব। মাথো তুমি মোক পাহৰি কুশলে থাকা। মোৰ মৰম, মোৰ ভালপোৱা জীয়াই ৰাখিম। তোমাৰ অনাগত ভৱিষ্যতৰ সহযাত্ৰী হয়। এতিয়া বহু ৰাতি হ'ল। এটি বিষাদৰ সমনীয়াৰে বিদায় দিব খুজিছো তোমাক। আজিলৈ আহো দিয়া।